মদৰ লোভত সুপাৰ কিলৰ লগাই শহুৰেকক হত্যা কৰিলে বোৱাৰীয়েকে হত্যা কৰি ৰূপ দিছিল দুৰ্ঘটনাৰ আৰক্ষীৰ তদন্ত ফাটিল লোভিয়া বোৱাৰীৰ ভয়ংকৰ ষড়যন্ত্ৰৰ কাহিনী ৩০০ কোটি টকাৰ লালসত বোৱাৰীয়েকে হত্যা কৰিলে শহুৰেকক এটা চঞ্চল্যকৰ হিট এণ্ড ৰাণৰ কাণ্ড এয়া এলাপেচা হিট এণ্ড ৰাণৰ কাণ্ড নহয় এয়া হিট এণ্ড ৰাণৰ কাণ্ডৰ তদন্ত কৰিবলৈ গৈ চকু কপালত উঠিছে তদন্তকাৰী আৰক্ষীৰ বিষয়াৰ ৩০০ কোটি টকাৰ লালসত বোৱাৰীয়েকে হত্যা কৰিলে শহুৰেকক ধন সম্পত্তিৰ লোভত অন্ত হৈ ছুপাৰ কিলাৰৰ দ্বাৰাই নিজৰ শহুৰেকক হত্যা কৰিলে লোভিয়া বোৱাৰীয়েকে শহুৰেকক হত্যা কৰাৰ বাবে ছুপাৰ কিলাৰক ১ কোটি টকা দিয়াৰ প্ৰতিশ্ৰুতি দিছিল এগৰাকী লোভিয়া মহিলাই ২২ মে'ত নাগপুৰৰ অজনি নামৰ অঞ্চলটোত সংঘটিত হৈছিল এক ঘটনা টাইমছ অফ ইণ্ডিয়াত প্ৰকাশিত তথ্য অনুসৰি পুৰুষোত্তম পুট্টেৱাৰ নামৰ 72 বছৰীয়া বৃদ্ধজনক এখন 4-চকীয়া বাহনে খুন্দা মাৰে যাৰ ফলত লোকজনৰ চিতাতে মৃত্যু হৈছিল প্ৰথমে ঘটনাটো হিট এণ্ড ৰাণ অৰ্থাৎ এটা দুৰ্ঘটনা বুলি সন্দেহ কৰা হৈছিল কিন্তু নাগপুৰ আৰক্ষীৰ এক বিশেষ অনুসন্ধানত পোহৰলৈ আহে ভয়ংকৰ তথ্য যি তথ্যই আচৰিত কৰি তুলিছে সকলোকে আৰক্ষীৰ অনুসন্ধানত নিশ্চিত হৈছে যে এয়া দুৰ্ঘটনা বা হিট এণ্ড ৰাণৰ ঘটনা নাছিল এয়া আছিল এক পূৰ্ব পৰিকল্পিত হত্যাকাণ্ড যাৰ মাষ্টাৰ মাইণ্ড আছিল পুৰুষোত্তম পুট্টেৱাৰৰ বোৱাৰী অৰ্চনা পুট্টেৱাৰ অৰ্চনাই শহুৰেকৰ 300 কোটি টকা আত্মসাত কৰাৰ লোভত ব্যক্তিগত চালকৰ সৈতে সংঘটিত কৰে এই ভয়ংকৰ ঘটনাটো অন্য এক তথ্যমতে এই ঘটনাটো সংঘটিত কৰিবৰ বাবে অৰ্চনাই চালকগৰাকীক 1 কোটি টকা দিয়াৰ প্ৰতিশ্ৰুতি দিছিল ঘটনাৰ দিনা অসুস্থ পত্নীক চাবলৈ হাস্পতাললৈ গৈছিল পুৰুষোত্তম উভতি অহাৰ পথত পিছফালৰ পৰা এখন বাহনে খুন্দা মাৰে তেওঁক ঘটনাস্থলীতে মৃত্যু হৈছিল পুৰুষোত্তমৰ এই ঘটনাক দুৰ্ঘটনা হিচাপে প্ৰাথমিকভাৱে গোচৰ ৰুজু কৰা হৈছিল কিন্তু তদন্তত নামি পুৰুষোত্তমৰ বোৱাৰীৰ গতিবিধিত সন্দেহ উপজে আৰক্ষীৰ তাৰ পিছৰে পৰা বোৱাৰীগৰাকীৰ ওপৰত নজৰ ৰাখিছিল আৰক্ষীয়ে পৰিকল্পনা মতে 22 মে'ৰ দিনা অৰ্চনাই যিখন গাড়ী ব্যৱহাৰ কৰিছিল আচলতে সেইখন গাড়ী হত্যাৰ কিছুদিন আগতে কিনিছিল আৰক্ষীৰ তদন্তৰ পিছতে এইটো স্পষ্ট হৈছে যে এই ঘটনাৰ লগত অৰ্চনাৰ পিয়ে ড্ৰাইভাৰ সাৰ্থক আৰু ভায়েক প্ৰশান্তও জড়িত হৈ আছিল গোটেইকেইজনকে ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে কিন্তু ড্ৰাইভাৰ সাৰ্থক এতিয়াও পলাতক হৈ আছে News desk report, News 13.